গুড মর্নিং 18ত ইতিমধ্যে আমি আপনার জানাইছো মরিগাঁওত সংঘটিত হওয়া একটা শোকাবহ পথ দুর্ঘটনার খবর। রই থাকা ট্রাকত খুন্দা তীর্থযাত্রীর বাহনের এই দুর্ঘটনার থিতাতে মৃত্যু হয়েছে দুজনক তীর্থযাত্রীর। ট্রেভেলারখনত আছিল মুঠ 22জনক যাত্রী, ইয়ারে 20জন আহত হওয়া যাত্রীক মরিগাঁও অসামরিক চিকিৎসালয়ত ভর্তি করা হয়। উল্লেখযোগ্য যে পরশুরাম কুণ্ডক দর্শন করে ঘরলৈ উভতার পথত সংঘটিত হয় এই ভয়ানক দুর্ঘটনা। ঘন কুঁৱলীৰ বাবে এই দুর্ঘটনা সংঘটিত হয়। বহু সময় ধরে দুর্ঘটনাগ্রস্ত ট্রেভেলারখনত আবদ্ধ হয়ে আছিল যাত্রীসকল। আহত লোকসকলক মরিগাঁও অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে। দুর্ঘটনাগ্রস্ত ট্রেভেলারখন গুৱাহাটী অভিমুখে আহি আছিল। আজি পুৱা প্রায় 6 বজাত সংঘটিত হয়েছে এই ভয়ঙ্কর তথা শোকাবহ পথ দুর্ঘটনা। আমি দৃশ্য আপনার দেখাম পোনপটিয়া সম্প্রচারত আমি সংযুক্ত হম আমার মরিগাঁওর সাংবাদিক পবনজ্যোতি ডেকার সঙ্গে। এখন ট্রেভেলার যাত্রীবাহী এই ট্রেভেলারখন তীর্থযাত্রী কঢ়িয়াই নিয়া ট্রেভেলারখনে প্রচণ্ড জোরে খুন্দা মারে রই থাকা ট্রাকত আর তারপর সম্পূর্ণরূপে ধ্বংসস্তূপত পরিণত হয় ট্রেভেলারখন। আমি সংযুক্ত হয়েছো পোনপটিয়া সম্প্রচারত আমার মরিগাঁওর সংবাদদাতা পবনজ্যোতি ডেকার সঙ্গে। পবন, আপনারপর আমি সেই দৃশ্য চাম এই মুহূর্তত। একটা ভয়ানক পথ দুর্ঘটনা, 6 বজাত ঘন কুঁৱলীৰ বাবে সংঘটিত হওয়া এই দুর্ঘটনাত ইতিমধ্যে দুজনক তীর্থযাত্রীয়ে প্রাণ হেরুয়াইছে, আহত হয়েছে 20জনক তীর্থযাত্রী। নিশ্চয়কৈ জয়ন্ত, আচলতে আজি পুৱতি নিশা ৰাতিপুৱা 6 বজাত আচলতে মৰিগাঁও ধৰমপুৰ থানাৰ সন্মুখত যি ৰাষ্ট্ৰীয় ঘাইপথ, সেই ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ানক আচলতে পথ দুৰ্ঘটনা সংঘটিত হয়। পৰশুৰাম কুণ্ডৰ তীৰ্থযাত্ৰী আছিল এই বাহনখন। আমি পোনপটীয়াকৈ দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ জয়ন্ত, এক ভয়ংকৰ দুৰ্ঘটনা, কিয়নো দৃশ্য দেখিলে ক'ব পাৰি যে কিমান ভয়ানক আছিল এই দুৰ্ঘটনাটো। আৰু এই দুৰ্ঘটনাটো ফলত আচলতে দুজন লোক নিহত হওয়ার বিপরীতে আৰু 20জন লোক আহত হৈছে। আৰু তাৰে কেইগৰাকীমান তীৰ্থযাত্ৰী আচলতে অৱস্থা গুৰুতৰ, আৰু তেখেতসকলক গুৱাহাটীলৈ নিয়া এক পরিকল্পনা কৰিছে বা নিব লাগিব, কিয়নো যে ভয়ানক দুর্ঘটনাটো আচলতে সংঘটিত হয় এখন ৰৈ থকা ট্ৰাকৰ পিছফালে। আচলতে খুন্দা মাৰে এই ট্ৰেভেলাৰ গাড়ীখনে, আৰু এই ট্ৰেভেলাৰ গাড়ীখনত আছিল তীৰ্থযাত্ৰী, আৰু এই তীৰ্থযাত্ৰীসকল আচলতে টোপনিত লালকাল হৈ আছিল। আৰু তেখেতসকলে কেনেদৰে ঘটনাটো সংঘটিত সেই কোনো ওৱাজি নাপালে, আৰু ততাতৈয়াকে এই উদ্ধাৰ কৰা হয় এই সকল তীৰ্থযাত্ৰীক। আৰু যথেষ্ট এক বৃহৎ খুন্দা মৰাৰ ফলত আচলতে এই ঘটনাটো সংঘটিত হয়। ইয়াৰ লোক আছে কি কি গম পাইছে? মইতো আহিছোঁ সেই মাত্ৰ, এই দাদাজনে আছে। নিশ্চয়, কি কি হৈছিল আপুনি কওক। ৰাতিপুৱা 5 বজাত এক্সিডেণ্ট হৈছে, এখন ৰৈ থকা ট্ৰাকখনত মানে আহি পিনে তীব্ৰ বৃত্তি আহি পিনে খুন্দা মাৰিছে। তেখেতলোকে পশুৰামপুৰৰ পৰা আহিছিলে তীৰ্থযাত্ৰা। কিমান মানুহ আছিল? 17জন আছিলে মানুহ টোটেল, এটা ডেড হৈছে, বাকী দুটা অতি সংকটজনক, বাকী আকৌ 3জন পুৰা গুৰুত্বজনক ঘায়ল হৈছে, বুঢ়ী এজনী আকৌ মানুহ এটা, ড্ৰাইভাৰজনীয়ে ভৰি চৰি ভাঙিছে। গাড়ীৰ ভিতৰতে মৰিছে, থিতাতে জাগাতে। তীৰ্থযাত্ৰী আছিলে, সিহঁতে পশ্চামপুণ্ডলৈ গৈছিলে পুৱা 5 বজাত। আৰু আচলতে দৃশ্যটো দেখিলেই ক'ব পৰা যায় কিমান ভয়ানক আছিল এই দুৰ্ঘটনাটো। আৰু ঘন কুঁৱলীৰ বাবে আৰু ট্ৰাকখন ৰৈ থোৱা, আচলতে ট্ৰাকখন পবন পবন, আমি সঠিককৈ আপোনাৰ পৰা এই মুহূৰ্তত তথ্য জানিব বিচাৰিম। প্ৰাথমিকভাৱে যি তথ্য আমি লাভ কৰিছিলোঁ তাত 22গৰাকী তীৰ্থযাত্ৰী আছিল। এই মুহূৰ্তত এগৰাকী প্ৰত্যক্ষদৰ্শীয়ে জনাইছে যে 17গৰাকী আছিল তাত যাত্ৰী। সঠিক তথ্য আপোনাৰ হাতত আছেনে নাই? কিমানজন যাত্ৰী আছিল? নিহত দুজন বুলি জানিব পৰা হৈছিল, দৰাচলতে দুজন নিহত হৈছে নে এজন নিহত হৈছে, পৰিচয় জানিব পৰা হৈছে নেকি নিহতৰ? নিশ্চয়কৈ জয়ন্ত, এই আমি এটা কথা ক'ব লাগিব, আচলতে আমাক যি তীৰ্থযাত্ৰীয়ে ভাষ্য প্ৰদান কৰিছিল তেখেত জনোৱা মতে আচলতে 22জন তীৰ্থযাত্ৰী আছিল বুলি আমাক যি তীৰ্থযাত্ৰী এগৰাকী মহিলাই আমাক জনাইছে। সেই ফলতে সেই তাৰ পৰা হাত ধৰি পেলাই সমগ্ৰ ঘটনাটো বিৱৰণী দিছোঁ। আৰু দুজন লোক, এজন লোক গাড়ীতে ঢুকাইছে আৰু এজন লোক মৰিগাঁও অসামৰিক চিকিৎসালয়ত ঢুকাইছে। দুজন ইতিমধ্যে ঢুকোৱাটো নিশ্চিত প্ৰদান কৰিছে আৰক্ষীয়ে। আৰু এতিয়া যিখন বাহন, এই বাহনখন আচলতে
ধৰমপুৰ আৰক্ষী থানাৰ চৌহদত আছে আৰু আমি তাৰ পৰাই আচলতে পোনপটীয়াভাৱে এই বাতৰি সম্প্ৰচাৰ কৰিছোঁ। এতিয়া কথা হ'ল আচলতে আমাক যি প্ৰত্যক্ষদৰ্শীয়ে জনোৱা মতে 17 জন আছে বুলি কৈছে, কিন্তু যিজন যিগৰাকী মহিলা তীৰ্থযাত্ৰী আছিল তেখেতে আমাক 22 জন লোক থকা বুলি আমাক ইতিমধ্যে অৱগত কৰিছে। জয়ন্ত নিশ্চয়কৈ পৱন, টোপনিত লালকাল দি থকা সময়ত প্ৰায় 5 মান বজাত এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু যাৰ বাবে এক ভয়ানক ৰূপ ধাৰণ কৰিছে। দুৰ্ঘটনাই ঘনকুঁৱলীৰ বাবে প্ৰচণ্ড জোৰে খুন্দা মাৰিলে। এই মুহূৰ্তত আপুনি জনাইছে যে কেইবাজনৰো অৱস্থা সংকটজনক, তেওঁলোকক গুৱাহাটীলৈ বা উন্নত চিকিৎসাৰ বাবে উন্নত হাস্পতাললৈ প্ৰেৰণ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে, কিন্তু যিসকল আহতসকলে পৰ্যাপ্ত চিকিৎসা লাভ কৰিছে নে নাই এই মুহূৰ্তত মৰিগাঁও অসামৰিক চিকিৎসালয়ত, কাৰণ এয়া বিহুৰ সময়, দৰাচলতে দেখিবলৈ পোৱা যায় চৰকাৰী চিকিৎসালয়সমূহত চিকিৎসকৰ অভাৱ, নাৰ্ছৰ অভাৱ, গতিকে তেনেস্থলত বিহুৰ সময়ত আহতসকলে পৰ্যাপ্ত চিকিৎসা সেৱা লাভ কৰিছে নে নাই মৰিগাঁও অসামৰিক চিকিৎসালয়ত? নিশ্চয়কৈ জয়ন্ত, আচলতে কথাটো একেই, ইয়াৰ পৰা যিসকল আহত লোক তেখেতসকলক মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ লৈ গৈছে আৰু যি প্ৰাথমিক চিকিৎসা ইতিমধ্যে মৰিগাঁও অসামৰিক চিকিৎসালয়ে প্ৰদান কৰি আছে আৰু যিসকল অতি সংকটজনক অৱস্থা তেখেতসকলক নিশ্চয়কৈ গুৱাহাটীলৈ প্ৰেৰণ কৰিব উন্নত চিকিৎসাৰ বাবে। আৰু এটা কথা ক'ব লাগিব, যিটো দুৰ্ঘটনা সংঘটিত হৈছে, এই সংঘটিত হোৱা দুৰ্ঘটনাটোৰ ফলত 2 জন লোক নিহত হোৱাটো ইতিমধ্যে নিশ্চিত হৈছে আৰু যিগৰাকী আচলতে মহিলা তীৰ্থযাত্ৰী আছিল তেখেতে অজানিৰে আমাক যি আমাক আচলতে ভাষ্য প্ৰদান কৰিছে, ভাষ্য প্ৰদান কৰিছে আৰু এই যিসকল লোক এতিয়া মৰিগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে তেখেতসকলক পৰ্যাপ্ত যি চিকিৎসা প্ৰদান কৰিব লাগে সেই চিকিৎসা ইতিমধ্যে প্ৰদান কৰি থকা হৈছে আৰু এই যি তীৰ্থযাত্ৰী লোকসকল এই গৈছিল পৰশুৰাম কুণ্ডলৈ আৰু পৰশুৰাম কুণ্ড তীৰ্থযাত্ৰী ঘূৰি অহা পথত এই শোকাবহ পথ দুৰ্ঘটনাটো সংঘটিত হয় আৰু এই যিবোৰ মালবাহী ট্ৰাক, এই ট্ৰাকবোৰ আচলতে য'তে ত'তে ৰখাই থোৱাৰ ফলতেই এনেধৰণৰ পৱন, ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা সংঘটিত হৈছে নে ভিতৰুৱা কোনো পথত এই দুৰ্ঘটনা সংঘটিত হৈছে? নিশ্চয়কৈ জয়ন্ত, আচলতে যি ৰাষ্ট্ৰীয় ঘাইপথত এই পথ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু যিখন ট্ৰাক হৈ আছিল ট্ৰাকখন আচলতে বিকল হৈ আছিল যাৰ বাবে এই ৰাষ্ট্ৰীয় ঘাইপথতে ৰাখি থোৱা আছিল আৰু এই পিছফালৰ পৰা আহি আচলতে মহিলাও আছিল কেইবাগৰাকীও, গতিকে জানিব পৰা হৈছে নেকি কিমান কেইগৰাকী মহিলা আছিল তীৰ্থযাত্ৰীসকলৰ মাজত বা শিশু আছিল নেকি? নিশ্চয়কৈ জয়ন্ত, আচলতে কেইবাগৰাকীও মহিলা এই ট্ৰেভেলাৰখনত আছিল আৰু ট্ৰেভেলাৰখনত তেখেতসকলৰ আচলতে ৰাতিপুৱা টোপনি গোটেইখিনি লোক টোপনিত আছিল আৰু টোপনিৰ ফলত কেনেকে ঘটনাটো সংঘটিত হ'ল কোনো গুৱাহাটী নাপালে, কিন্তু কেইবাগৰাকীও মহিলা আমি দৃষ্টিগোচৰ হৈছে বা আমি ভিজুৱেলছ পাইছোঁ মহিলা কেইগৰাকী মহিলা এতিয়া আছিল বা কিমান পুৰুষ আছিল সেই সম্পৰ্ক তথ্য পৱন এই মুহূৰ্তত বিদায় জনাম। আপুনি তথ্য সংগ্ৰহ কৰক আৰু অধিক খবৰ আপোনাৰ জৰিয়তে আমি জনাম আমাৰ দৰ্শকসকলক। এটা শোকাবহ পথ দুৰ্ঘটনাই জোকাৰি গৈছে এইখিনি মুহূৰ্তত, কাৰণ এয়া পবিত্ৰ মাঘৰ মাহ আৰু মাঘৰ মাহ উপলক্ষে তীৰ্থযাত্ৰীসকলে বিভিন্ন মঠ মন্দিৰসমূহলৈ যায় আৰু ঠিক তেনেদৰে পৰশুৰাম কুণ্ডত দৰ্শন কৰি উভতি আহিছিল এই তীৰ্থযাত্ৰীৰ দলটো। ইতিমধ্যে আমাৰ সাংবাদিকে স্পষ্টকৈ এইখিনি তথ্য জনাইছে যে 22 গৰাকী তীৰ্থযাত্ৰী আছিল, তীৰ্থযাত্ৰীসকলৰ মাজৰে এগৰাকী এই ভাষ্য প্ৰদান কৰিছে, 2 গৰাকী তীৰ্থযাত্ৰী নিহত হৈছে, এজন থিতাতে মৃত্যুমুখত পৰিছে আৰু আনজন হাস্পতালত মৃত্যুমুখত পৰিছে, নিহত দুজনৰ পৰিচয় এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই, কেইবাগৰাকী মহিলা তীৰ্থযাত্ৰীও আছিল। আমি দেখুৱালো দৃশ্য, সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হ'ল সন্মুখভাগ, ট্ৰেভেলাৰখনৰ ৰৈ থকা ট্ৰাকত প্ৰচণ্ড জোৰেৰে খুন্দা মাৰিছে। পুৱা 5:00 পৰা 6 বজাৰ ভিতৰত এই ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হৈছে, যি দুৰ্ঘটনাই এই মুহূৰ্তত শোকৰ ছাঁ পেলাইছে। বাক্সাৰ আছিল আটাইকেইগৰাকী তীৰ্থযাত্ৰী।